ষ্ট্ৰাগল বুলি ক'বলৈ গ'লে প্ৰথমে বক্সিং ষ্টাৰ্ট কৰোঁতে বহুতখিনি প্ৰব্লেম হৈছিলে, কাৰণ আৰ্থিক অনাটনৰ কাৰণে এযোৰ গ্ল'ভছ আৰু এযোৰ ড্ৰেছৰ কাৰণেও মোৰ বহুত প্ৰব্লেম হৈছিলে। কিন্তু সময়ৰ লগত সকলোখিনি চেঞ্জ হ'ল আৰু ওচৰ চুবুৰীয়া মানুহেও কৈছিল যে ছোৱালী মানুহে বক্সিং নেখেলে, কিন্তু এতিয়া সেই একেখিনি মানুহে মোক লৈ গৌৰৱ কৰে।